ৰাজ্যত এতিয়া কালান্তক বানৰ বিভীষিকা ভূটানৰ পৰা বৈ অহা কলহীৰ বাহনী পানীয়ে প্লাবিত কৰিছে তিনিখনকৈ গাঁও আৰু ইতিসাংশ আমি দেখুৱাই আছো আৰু উদালগুৰিৰ উত্তৰ বালিপুতা পদুমপুখুৰী প্ৰাথমিক বিদ্যালয়ত আশ্ৰয় শিবিৰৰ ব্যৱস্থা কৰা হৈছে আৰু ৩০০ পৰিয়ালে আশ্ৰয় শিবিৰত দিন কটাইছে চৰকাৰীভাৱে পোৱা নাই বৰ্ণাঢ্য খাদ্য সামগ্ৰী আৰু খাদ্য সামগ্ৰী যোগান নধৰাৰ অভিযোগ উত্থাপন কৰিছে এতিয়া বন্যাৰ্থসকলে আৰু আশ্ৰয় শিবিৰত কি পৰিৱেশ এই আশ্ৰয় শিবিৰৰ পৰিৱেশ দেখুৱাব উদালগুৰিৰ নিপু কাকতিয়ে ৰাজ্যত অব্যাহত আছে বানৰ বিভীষিকা আৰু বন্যাৰ্থসকলে এতিয়া কক বকাই আছে পানীৰ মাজত তাৰ ভিতৰতেই কিছু সংখ্যক লোকে এতিয়া আশ্ৰয় শিবিৰত আশ্ৰয় গ্ৰহণ কৰি আছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ উদালগুৰি জিলাৰ সমীপৱৰ্তী যি বালিপুতা সেই বালিপুতাৰ খাছ ৰন্ধলী বালিপুতা আৰু যি ইয়াৰে উত্তৰ বালিপুতা যিসমূহ গাঁও আছে সেই গাঁওসমূহৰ পৰা আহি এনেদৰে আশ্ৰয় শিবিৰত গ্ৰহণ কৰি আছে আৰু মই মোৰ সতীৰ্থক ইয়াৰ দৃশ্য দেখুৱাবৰ কাৰণে অনুৰোধ কৰিছোঁ এইদৰে এতিয়া যি ইয়াৰে প্ৰাথমিক বিদ্যালয় আছিলে সেই প্ৰাথমিক বিদ্যালয়ত তেওঁলোকে আশ্ৰয় গ্ৰহণ কৰি আছে কিন্তু আজি 2 দিন উকলি যোৱাৰ পিছতো ইয়াতে যি জনপ্ৰতিনিধিয়ে হওক বা ইয়াৰে প্ৰশাসনৰ যিসকল বিষয়ববীয়া আছে তেওঁলোকে আজিলৈকে এতিয়ালৈকে খবৰ কৰা নাই কিছু হৃদয়বান ব্যক্তিয়ে এওঁলোকক কিছু খাদ্য সামগ্ৰী যোগান ধৰিছে কিন্তু চৰকাৰীভাৱে এওঁলোকে এতিয়ালৈকে কোনো ধৰণৰ খাদ্য সামগ্ৰী পোৱা নাই আপোনালোকে আজি 2টা দিন ধৰি ইয়াতে আশ্ৰয় গ্ৰহণ কৰি আছে কিন্তু চৰকাৰীভাৱে আপোনালোকে এতিয়ালৈকে সাহায্য পোৱা নাই কি ক'ব চৰকাৰৰ ওচৰত হয় আমি 2টা দিন মানে যোৱাকালিৰ পৰা আমি ইয়াতে এনেধৰণে আছোঁ বৰ্ণাঢ্যৰ লগতে লগে লগে একেলগে কাম বন কৰি আছোঁ কিন্তু তেওঁলোকে চৰকাৰৰ ফালৰ পৰা আমিও জানো জনাব পাৰিলে পটককৈ আহি পোৱা নাই একো ব্যৱস্থা হোৱা নাই তথাপিতো গাঁও সমাজৰ পৰা কিছুমান ব্যক্তিয়ে নিজাভাৱে কিছু সাহায্য আগবঢ়াইছে সেইখিনিকে দি আছোঁ লগতে আমাৰ সমাজৰ পৰা যিখিনি পাৰোঁ সেইখিনি দি পেলাই কি মানুহখিনি তেনেকৈ ৰাখি আছোঁ আৰু আমাৰতো অসুবিধা বহুতেই হৈছে তথাপিতো তাৰ মাজতে এতিয়া আজি আমাৰ মাজত আহি গ'ল যিহেতুকে MLA মহোদয় হয়তো বা তেখেতে কিবা আগবঢ়াব তাৰোপৰি 2-এজন সামাজিক ব্যক্তি হিচাপে 2-এজনে কিবা অনুদান আগবঢ়াইছে সেইখিনি আমি হয়তো অলপ পিছত বিতৰণ কৰিব পাৰিম তেওঁলোকৰ মাজত বৰ্ণাঢ্যসকলক আগবঢ়াই দিব পাৰিম কিন্তু তথাপিতো সেইখিনি যথেষ্ট নহয় আমাৰ বিভিন্ন ধৰণৰ অসুবিধা হৈ আছে এতিয়া খোৱা পানীৰ অভাৱ বিশেষকৈ আমাৰ পুখুৰী আছে টিউবৱেল আছে থাকিলেও আমাৰ পৰিষ্কাৰ যিহেতু খোৱা পানীৰ অভাৱ সেইটো সমস্যা ঔষধ পাতি আঁঠুৱা ফেনাইল বা অন্যান্য যিবিলাক লাগে সেইবিলাক সকলোখিনি অসুবিধাই কাৰণ যিহেতু তেওঁলোকে য'ত যি আছে ঘৰতে ৰাখি থৈ আহিলে বাকী ৰাতিয়ে বেছিখিনি মানুহ আহিছে বেছি অসুবিধা হোৱাখিনি দিনৰ ভাগতে আহিছিলে কালি কিন্তু বাকী সন্ধ্যা সময়ত গোটেইবিলাক মানুহ ইয়ালৈ আহি উপস্থিত হৈছে এই প্ৰাথমিক বিদ্যালয়ত এতিয়া কিমান বন্যাৰ্থ ইয়াতে আশ্ৰয় গ্ৰহণ এতিয়া আমাৰ ইয়াতে ফেমিলি হিচাপে প্ৰায় 300মান ফেমিলি আছে তাৰোপৰি মানুহ হিচাপে আমি 1000মান মানুহ হ'ব কিন্তু দিনৰ ভাগত মানুহবিলাকতো অলপ সুবিধা পালে ওলাই যায় গতিকে দেখাত কমকৈ আছে যদিও গধূলি হোৱাৰ লগে লগে প্ৰায় 1000 মানুহ হ'বই তেওঁলোকক আমি ভাত পানীৰ ব্যৱস্থাখিনি আমাৰ ইয়াতে কৰি পেলাই খোৱাৰ ব্যৱস্থা কৰিবই লাগিব এতিয়া মূলতঃ খোৱা পানীৰ অভাৱ ঘটিছে নিশ্চয়কৈ পুখুৰী আছে আমাৰ ইয়াত উত্তৰ বালিপুতা পদুম পুখুৰী আছে যদিও সেই পুখুৰীৰ পানী এতিয়া খোৱাৰ কাৰণে অনুপযোগী কাৰণ পুখুৰীৰ ওপৰেদি পানী ইফালে পাৰ হৈ গ'ল নিজে পানী ওলাই গ'ল পুখুৰী পাৰেদি পানী পাৰ হৈ গ'ল আৰু অৱশ্যে ইয়াত টিউবৱেলৰ ব্যৱস্থা আছে যদিও তেনেকুৱা হঠাতে ইমান মানুহৰ কাৰণে খোৱা ফিল্টাৰ কৰাৰ ব্যৱস্থাখিনি নাই গতিকে তেনে ক্ষেত্ৰত আমাৰ খোৱা পানীৰ বহুতেই সমস্যা হৈছে হয় এই বন্যাৰ্থসকলে এতিয়া আশ্ৰয় শিবিৰত গ্ৰহণ কৰি আছে আৰু তেওঁলোকৰ খোৱা পানীৰ অভাৱ বাৰুকৈ ঘটিছে আৰু চৰকাৰীভাৱে তেওঁলোকক যি ধৰণৰ সাহায্য প্ৰদান কৰিব লাগে বা খোৱা খাদ্য সামগ্ৰী যেনেদৰে যোগান ধৰিব লাগে এতিয়ালৈকে কৰা নাই এগৰাকী গাঁও পঞ্চায়তৰ সম্পাদকগৰাকী আছে তেওঁ নিজাববীয়াকৈ তেওঁ খাদ্য সামগ্ৰী কিছু ইয়াতে আগবঢ়াইছে চৰকাৰীভাৱে ইয়াতে এতিয়ালৈকে সাহায্য প্ৰদান কৰা নাই কিন্তু আপুনি ব্যক্তিগতভাৱে কৰিছে গতিকে এতিয়া চৰকাৰখনলৈ বা ইয়াৰে স্থানীয় যি জনপ্ৰতিনিধি আছে তেওঁলোকক লৈ কি অনুৰোধ থাকিব আমাৰ এইটোৱে অনুৰোধ থাকিব যিহেতু ৰাইজসকল বিপদত পৰিছে বানপানী সমস্যাটো এইটো প্ৰাকৃতিক সমস্যাটো এই সমস্যাখিনি লাঘৱ কৰিব লাগিলে আমাৰ ৰাইজে তথা চৰকাৰৰ ফালৰ পৰা আমাৰ সম্পূৰ্ণ সহযোগিতা লাগিব আৰু মই যোৱাকালি মই আহিছিলোঁ ইয়াত আহি যেখান্তি পৰিৱেশ দেখা পাইছোঁ সঁচাকৈ মানে বেয়া লগা পৰিৱেশ এটা আৰু কিছুমান মানুহ বেমাৰী আছে বেমাৰীগিলা মানুহ কেনেকৈ যে আছে মই মানে দেখি আচৰিত মানুহখিনিক আনিব লাগে আনি তথাপিতো ৰাইজসকলে মানে ইয়াত মানুহখিনিক গোট খুৱাইছে এটা পৰিৱেশত আছে যদিও ইয়াত যিটো অভাৱটো কিন্তু ব্যক্তিগতভাৱে কোনো যোগান ধৰিব নোৱাৰে চৰকাৰীভাৱেই যোগান ধৰিব লাগিব যা নহওক মোৰ ফালৰ পৰা মই যিটো এটা ভাবিছোঁ মই মোৰ আৰ্থিক অনুদানেই হওক বা কিবা সামগ্ৰী দিয়ে হওক মোৰ ব্যক্তিগতভাৱে মই এৰি দিছোঁ চৰকাৰীভাৱে কিন্তু এতিয়ালৈ কোনো বস্তু মোৰ এলেকাৰে বাসিন্দা মোৰ লখিমপুৰ গাঁও পঞ্চায়তৰ এলেকাৰ বাসিন্দা একেবাৰে পৰিৱেশটো একেবাৰে শোচনীয় হৈছে এইটো লাঘৱ কৰাৰ কাৰণে চৰকাৰে নিশ্চয় ইয়াত পদক্ষেপ গ্ৰহণ কৰিব লাগিব
হয়, মই কিছু ভিতৰৰ ফালে যাব চেষ্টা কৰিম আৰু ইয়াৰে যি দৃশ্য সেই দৃশ্য দেখুৱাবৰ কাৰণে অনুৰোধ কৰিছোঁ। এনেদৰে 1000তকৈ অধিক লোক ইয়াতে আশ্ৰয় গ্ৰহণ কৰি আছে, কিন্তু ইয়াৰে যি পৰিৱেশ সেই পৰিৱেশ দেখুৱাবৰ কাৰণে অনুৰোধ কৰিছোঁ। এনেদৰে ৰোগীয়াসকলো তেওঁলোকৰ ঘৰ বাৰী আশা এৰি ইয়াতে থাকিবলগীয়া হৈছে, কিয়নো তেওঁলোকৰ ঘৰত এবুকুলৈকে পানী হৈছে আৰু যাৰ বাবে এতিয়া এনেদৰে আশ্ৰয় গ্ৰহণ কৰি থাকিবলগীয়া হৈছে।